2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকটক লৈ কি মন্তব্য আগবঢ়ালে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ কথা ক'লে 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকটক লৈ। মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত বিতৰ্কক লৈ মুখ খুলিলে মুখ্যমন্ত্ৰীয়ে, শিক্ষাৰ্থীসকলে চিন্তা কৰিবলগীয়া কথা নাই, এইটো এটা প্ৰশাসনীয় সিদ্ধান্ত। 2021ৰ মেট্ৰিকৰ প্ৰশ্নকট সংৰক্ষণ কৰি ৰাখিছে, লীক হোৱা নাই। ৰাইজৰ টকা কিমান অপব্যয় কৰিব? 21 চনত পুস্তকাকত পোষ্ট কৰোঁতে বহু কোটি টকা ব্যয় হৈছে, টকা পইচা দুবাৰ দুবাৰকৈ খৰচ কৰাৰ কি অৰ্থ আছে? তোমালোকে গম পালা যে তোমালোকৰ চিন্তাৰ কোনো কাৰণ নাই। তোমালোকৰ প্ৰশ্নকাকত ভালদৰে সংৰক্ষণ কৰি ৰখা হৈছে আৰু তোমালোকৰ 40% চলিবাছ ৰেডিজ কৰি এক্সাম পতা হ'ব। তাৰ ভিতৰত তোমালোকক মই ভিডিঅ'টোৰ লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ আৰু তোমালোকৰ নেক্সট ভিডিঅ' হ'ব ষ্ট ৰেটিং। তোমালোকে যিকোনো ষ্ট ৰেটিং আহিলে তোমালোকে এখন ষ্ট ৰেটিং চাই গ'লেই হ'ব। তো তোমালোকে এই ভিডিঅ' বন্ধুবোৰক শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো সাবস্ক্ৰাইব লাইক কমেণ্ট কৰিবলৈ নাপাহৰিবা। তো আজিলৈ এইখিনি ভিডিঅ'ত নেক্সট ভিডিঅ'ত লগ পাম।